ৰাতিপুৱা বিচনাৰ পৰা উঠি বাঁহী কাম কৰাটো বাদেই একদম চকু মুখত হোৱা নাই চকু মুচি মুচিয়ে এইফালে হাতত চাবিটা লৈ আহি লৈ আমি যে আগতে ভাত আঞ্জা বনাইছিলোঁ সেই পাকঘৰ এটা তালা খুলিব আৰু ভিতৰত মই মাছ শুকাই দি থৈ দিছিলোঁ সেইকাৰণে বেলেগ কাম বন বাদ দি প্ৰথমতে ভাবিলোঁ মাছখিনিয়ে চাই লওঁ ভালে আছেনে নাই ভালে মানে এই যে মেকুৰীৰ উৎপাত থাকি থৈ দিছোঁ আৰু ইফালে ৰছী বান্ধি চাঙলীৰ কাৰণে এনেকুৱা কৰি এলাই থৈছোঁ যদিও ভয় এটা লাগে ন মেকুৰীৰ নিচিনা বস্তু জাপ দিব পাৰে যে কিবাকৈ যদি ফেলাই কি কৰি থৈ থৈ যায় সেইকাৰণে ফেলাইটো ক'ত থৈ যাব আঠা খায়ে শেষ কৰি থৈ যাব সেইকাৰণে আৰু এইখিনি যোৱাকালি মাৰি অনা মাছ আহাতে অলপ দেৰি হৈছে কালি মাছ মাৰি আহা সেইকাৰণে এনেকৈ জুইতে ধুনীয়াকৈ শুকাই থৈ দিছোঁ আৰু জুইত শুকালে ধুনীয়া হয় ৰ'দত শুকাব নোৱাৰিলেও আৰু আজি বুলি নহয় সদায় প্ৰায় যায়েই আছোঁ আমাৰ ইফালে এইকেইদিন পানী শুকাইছে যে পথাৰত যিখিনি দহা মাটি সেইখিনিত পানী জমা হৈ মাছখিনি আছে তাকে মাৰি মাৰি খাই আছোঁ আৰু এইকেইদিন বিন্দাজ পইচা পাতি খৰচো হোৱা নাই মাছৰ নামত আৰু এইফালে বাচন বৰ্তনখিনিতো আছেই মাছ বা তাৰ আগতে ভাবিলোঁ মুৰ্গীকেইটাক এৰি দি ল'ম ইমান উৎপাত কৰি আছে বাপ ৰে আৰু দুটা বিক্ৰীও কৰিলোঁ দেই মুৰ্গী নকৰা নহয় আৰু বাকী এইকেইটা আছে সেয়েহে আকৌ এতিয়া ধুনীয়া কৰি চাউল তাউল দি লৈ মেলি পিছত আৰু লাহে ধীৰে বাহিৰ কামখিনি কৰি ল'ম লাহে লাহে আৰু স্কুলো যিহেতু এতিয়া বন্ধ সেইকাৰণে আৰু ইফালে অলপ ৰ'দো ওলাইছে দিনটো ভাবিলোঁ বাহিৰত ওলাই দিম সেইফালে আমাৰ বেৰা আছে ন বেৰাখনতে দি থৈছিলোঁ প্ৰথমতে পিছত আৰু ইমান মাখি পকা আগুৰে বাপুৰে ভালকৈ শুকোৱা নাছিল যে অলপ নৰম নৰম আছিল সেইকাৰণে শেষত আৰু টিঙৰ ওপৰত দিব লগা হ'ল নেট থাকি কিনে আজি বহুত দিন পিছত ভিডিঅ' কৰিব লৈছোঁ গা পা ধুই আহি ধুনীয়াকৈ পূজা চূজা দি ল'লোঁ আৰু সেনেকৈ ভিডিঅ' দিয়া হোৱা নাছিল এইকেইদিন সময়ো পোৱা নাছিলোঁ সময়নো কি আৰু মৌচুম সিচানতো গৰম বন্ধ আৰম্ভ হৈয়ে গ'ল কিন্তু আৰু সময় নাপাম ন মোৰ হাতত ঢেৰ সময় সময়ে সময় কিন্তু এইকেইদিন সদায় মাছ মাৰিব যাই আছোঁ যে সেই মাছ মাৰিব যোৱাৰ কাৰণে সময়ো পোৱা নাছিলোঁ আৰু এইকেইদিনটো পানী চানী নাই একদম ৰ'দ বাটাৰ যি একদম পথাৰ শুকাই ফাটি একদম কি হৈ গৈছে মাটি চাটি ফাটি যিখিনি অলপ অলপ দহা জেগা আছে না সেই দহা জেগাখিনিত পানী জমা হৈ ধুনীয়াকৈ মাছখিনি জমা হোৱা নিচিনা হৈ আছে আৰু ডাঙৰ মাছ সেনেকুৱা নহয় ভাল মাছ কিন্তু সেই পুঠি অলপ আগতে ক্লিপ এটা দেখাই পালি তথাপিও মাছতো মাছেই নহয় সেই সেনেকুৱা সৰু মাছৰ সোৱাদেতো বেছি ডাঙৰ মাছতকৈ তো তাকে এইকেইদিন সদায় মাৰি গৈ যাই আছোঁ মাছখিনি খোৱাটো যেনিবা বাচি যাই আছে লগতে বেছিকৈ পালেতো আৰু ভালেই ইয়াত ধুনীয়াকৈ শুকাই মেলি শুকান মাছ বনাই থৈ থৈ দিব পাৰোঁ কিন্তু সদায় পাং বেছিকৈ পাঙেতো সদায় সেনেকৈ ভাজি চিজি কৰি থৈ দিওঁ ধুনীয়াকৈ খাওঁ দুইদিন সেনেকাকৈ আগদিনাখন মাৰিব গ'লে পিছদিনাখন লাগি খাওঁ আৰু পিছদিনাখনৰ মাছ আৰু পিছদিনাখন লাগি খাওঁ আৰু সিফালে তাহাকো সেনেকৈ ভুটি যায় ল'ৰাকেইটাকক অলপ চলপ দিম মাজে চাজে সেনেকৈ পিছত আৰু নহ'ব এনেকৈ না পিছত মাছখিনি শেষ হুল আৰু ক'ত পাম সেইকাৰণে ভাবিলোঁ অলপ অলপকৈ যদি শুকান মাছ বনাই থৈ দিম তথাপিতো শুকান মাছখিনিয়ে খাব পাৰিম ধুনীয়াকৈ পিছত সেইকাৰণে কালি একদম এক চাঙিলে শুকাই দিলোঁ ধুনীয়াকৈ আৰু আজিও যোৱা কথা নাজানো কিবা কৰে যায় না নাযায় এতিয়াও দেখোন ওলোৱাই নাই মানুহখিনি অঁ ভিডিঅ'ত ৱেলকাম কৰাই নাই না হেল্ল' কি খবৰ চবৰে আশা কৰোঁ চবে ভালে আছে চবে ভালে থাকাতে বিচাৰোঁ আমাৰ সেই একে সদায় নিচিনা ভাল পায় দুটাৰ বজাতে আছোঁ দে কিবাকৈ চলি ভগৱানৰ কৃপাত আৰু আজিৰ ভিডিঅ' এটা এতিয়াৰ পৰাই আৰম্ভ কৰি দিলোঁ নাজানো কিমানখিনি কি দুখাপুৰোঁ আৰু এতিয়া মাছ মাৰিব গ'লেতো হৈছে আৰু কতনো আৰু ভিডিঅ' কৰা নহ'বই আৰু কালি আহাতে অলপ দেৰি হৈছিল আৰু ইমানখিনি মাছ বাপৰে না একেলাই বাচা কি কৰা দেৰি হৈ যায় না সেইকাৰণে ৰ'দো নাপালোঁ আহি আৰু আজিতো বতৰ একদমেই ঠাণ্ডা এইয়া মই দেখাই দিছোঁ এইয়া অলপো ৰ'দ নাই ইফালে ধৰিব পৰা নাই ৰ মই ইফালৰ পৰা দুখাই দিওঁ এইয়া অলপো ৰ'দ নাই আজি বতৰ ধুনীয়া বাটাৰ চলাই আছে তো এনেকুৱা নিচিনা বতৰত আৰু ক'তনো মাছ শুকাব না সেইকাৰণে কালি একদম জুইতে ধুনীয়াকৈ জুই চুই জ্বলাই শুকাই মেলি ধুনীয়া কৰি থৈ দিলোঁ আজি অলপ একেবাৰে শুকোৱা নাই অলপ কি তথাপি ন যিখিনি গাৰ পানী সেইখিনি শুকাই কি হ'ব পৰা নাই নষ্ট হোৱা নাই মাছখিনি ধুনীয়াকৈ এতিয়া টিঙৰ ওপৰত দি থৈ দিছোঁ অলপ অলপ মাজে মাজে ওলাই ৰ'দ অলপ অলপ ঢাক মাজে মাজে ঢাকে তে অলপতে শুকাব তথাপি সেইকাৰণে ধুনীয়াকৈ টিঙৰ ওপৰত দি থৈ দিছোঁ তো সিমানখিনি বক বক নকৰোঁ বিৰাট বক বক কৰোঁ মই ভাবিলেই আৰু মানুহতাৰ অৱস্থা দেখা পাইছে না মাছ মাৰি মাৰি এনেইতো কালা ঝালা মন্দ নহয়েই ধুনীয়া তথাপি আৰু এইকেইদিন একেবাৰে বেছি এইয়া কাল্টি হৈ গৈছোঁ মাছ মাৰি মাৰি কিনো আৰু মাছকেইটা পালে তথাপি পেটত ধুনীয়াকৈ ভাতকেইটা সোমায় আৰু ইচ্ছা আমাৰ সৰু মাছ নাখায় দেই ই মৌচুম আৰু মই মাতো খাওঁ তো এই মৌচুমৰ কাৰণে সেই ভাত এনে নিৰামিষ হ'লে খাবা টান পায় কিন্তু মাছ মাংস হ'লে ইমান ধুনীয়াকৈ ভাতকেইটা খায় কেনেকুৱা ভাল লাগে ন মই নিজৰ কাৰণে নহয় তথাপি তাৰ কাৰণে আৰু এতিয়া বেছি বক বক কৰি নাথাকোঁ নাজানো কিমানখিনি কি দুখুৱাব পাৰিম আৰু এই আটিঙৰ ওপৰত মাছখিনি ধুনীয়া কৰি চাংলিখন ঢাকি মেলি টিঙৰ ওপৰতে দি থৈ দিছোঁ আৰু টিঙৰ গৰমতে শুকাব না অলপ হ'লেও সেইকাৰণে ইয়াৰ গা পাত ধুই আহিলোঁ আৰু বেকগ্ৰাউণ্ড দেখি গমেই পাইছা পাকঘৰত সোমাইছোঁ বিৰাট ভোক লাগিছে মাছ মাৰি আহি সেইকাৰণে আৰু আজি মাছ পালোঁ এয়া অলপেই পালোঁ আজি আৰু মাছ য'ত মাৰিব কিছু নাথাকে মাছটো বিৰাটেই আছে জাল দিয়াৰ লগে লগে একদম জালৰ পৰা ইফালে সিফালে একদম বগা হৈ চিটকি যায় তথাপি এটা মাছো জালত নাথাকে আৰু পানীও বেছি আছে যে সেইকাৰণে অঁ হ'ব যিহেতু ইচ্ছা নাখায় মই চম আৰু মইহে খাম পিঁয়াজ চিয়াঁজ ঝালা ঢালা দি পিনি আপুনি ভাজি খাব পাৰিম আৰু এতিয়া ভাত খাম কালিৰে মাছ ফ্ৰাই কৰি থোৱা আছিল মই অলৰেডি কি কৰিলোঁৱে বেছি নাছিল কেইটামান মাত্ৰ আছিল যে পুঠি মাছ ফ্ৰাই কৰা ইয়াৰ তাকে এতিয়া কেঁচা ঝালা আৰু কেঁচা পিঁয়াজ এটা কাটি দি এতিয়া ধুনীয়াকৰি ইয়াতে বতি আছোঁ আৰু এনেকুৱা কৰি খালি বিৰাট ভাল লাগে ডাঙৰ মাছৰ পিছত যদি ফ্ৰাই কৰি এনেকুৱা কৰি পিটিকা বনাই খালে বিৰাট টেষ্টি হয় তাকে এতিয়া এইখিনি মই পুৰা

গুটি লওঁ তাৰপিছত ভাত খাম লাগিছে বিৰাট এতিয়া ৰাতিৰ ভাত আঞ্জা বনাব সোমালোঁ আৰু ইফালে ভাতো পাতি দিলোঁ ভালে আলু ফ্ৰাই কৰিলোঁ আলুখিনি নমাই আছোঁ ইচানৰ কাৰণে আলু ফ্ৰাই সেই মাছ নাখায় যে সেইকাৰণে আৰু ইফালে মাছখিনি এতিয়া এইখিনিয়ে বনাম অলপমান পানী দি কিনে ধুনীয়াকৈ জোল বনাম আৰু মাছ জোল খোৱা নে নাখাওঁ জনাবিচোন হ'ব তেল ইমান নিদিওঁ বেছিকৈ তিল তেল খোৱা ভাল নহয় পিঁয়াজ মাছ কি কৰিব তাৰ আগতে ইয়াতে দিব লাগিব পিঁয়াজ ইয়াতে এতিয়া দি দিছোঁ আদা নহৰু পেষ্ট অলপমান থৈ দিছোঁ ইয়াতে আদা নহৰু ঝালা আৰু পাঁচ ফুৰণ আছে অলপমান আৰু মাছ ঝালাত মই পাঁচ ফুৰণ দি খালে বেছি ভাল লাগে জিৰাতকৈ দিছোঁ মাছখিনি দি অলপ বনাই লওঁ নহ'লে মাছখিনিকে লাগে ধৰি লওঁ একদম সাবতালে উল যাবহলে গুড়া হয়ে যাবি এটা এই যে মশলা অল্প রাখিছিল অলপমান পানি কিনে এতিয়া ঢালি দি এইখানে মাছ অলপমান হালধি গুড়া দি দিছোঁ আৰু ঝোলখিনিৰ কাৰণে অলপমান নিমখ দি দিছোঁ একবাৰ লৰাই দিছোঁ এতিয়া এইখিনি ভালকৈ উতলি পানীখিনি অলপমান শুকাব দিম তাৰপিছতে আমাৰ মাছ ঢোল একদম ৰেডি হৈ যাব আৰু খাব বিৰাট ভাল লাগে এনেকাকৈ মাছ ঝোল বনাই খালে ইফালে এয়া মোৰ পানীখিনি প্ৰায় শুকালে একদম থুপথুপীয়া হৈ আহিছে ধুনীয়াকৈ আৰু ঝোলখিনিও অলপ দেখাই দিছোঁ এয়া একদম ডাঠ হৈ আহিছে ধুনীয়াকৈ মছলা চছলা দিয়া হৈ যায় সেইকাৰণে ঝোলখিনি একদম ডাঠ হয় আৰু অলপ থুপথুপীয়া বনালে এনেকাকৈ ডাঠ হয় ঝোলখিনি মোৰ ভাল লাগে বিৰাট এনেকুৱাকৈ খাই এবাৰ বনাই খাই চাবিচোন একদম সাধাৰণ সহজ হয় চিম্পুল হয় কিন্তু খাব একদম বিৰাটেই টেষ্টি হয় বেলেগৰ কাৰণে ভাল নালাগিবও পাৰে নাজানো চবে ভাল নাপাবও পাৰে কিন্তু মই বিৰাটেই ভাল পাওঁ এনেকুৱাকৈ বনাই খালে মাছৰ ঝল সেয়াই এতিয়া গেছ এটা অফ কৰি দিছোঁ